নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই মোৰ চেনেল গাঁৱলীয়া ৰেচিপি দীপ্তিত আন এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই বনাব লৈছোঁ কল দিয়া কলপাত পিঠা। কেনেকৈ কেৰাহীতে কলপাত পিঠা বনাব পাৰি পানী নিদিয়াকৈ, আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই ভাল পালে আপোনালোকেও এনেকৈ বনাব পাৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লাইক কমেণ্ট কৰিব, যাতে আগলৈও মোৰ নতুন নতুন ভিডিঅ'বোৰ এইদৰে চাই থাকিব পাৰে। আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই কলপাত দিয়া কল পিঠা বনাম। এয়া কল লৈছোঁ। এই কলপাতখন এতিয়া ধুই ৰ'দত শুকাই ল'ম যাতে ফাটি নাযায়। এয়া কলখিনি বাকলি গুচাই লোৱা হৈ গ'ল। এতিয়া মিক্সিত ভালদৰে মিহি কৰি চেকি ল'ম। এয়া কাটি আছোঁ মিক্সিত দিয়াৰ কাৰণে। এয়া মিক্সিত দি ল'লোঁ, এতিয়া চেকি ল'ম। এয়া হৈ গ'ল। এয়া পিঠাগুড়ি লৈছোঁ, ইয়াত এতিয়া কলখিনি দি ল'ম। এয়া কলখিনি দি লৈছোঁ, এতিয়া একেলগে মিক্স কৰি ল'ম। এয়া সানি লৈ আছোঁ মিক্স। এয়া নিমখ অকণমান দি লৈছোঁ। আটা যেনেকৈ সানি লয় তেনেকৈ মাৰিব লাগে। এয়া এইখিনি মাৰি লোৱা হৈ গ'ল। এতিয়া লাড়ু বনাই কলপাতত দি থাকিম। এয়া কলপাতখিনি ধুই আছোঁ। এয়া ধুই লোৱা হৈ গ'ল। এতিয়া এইখিনি ৰ'দত অলপ শুকুৱাব দিছোঁ। এতিয়া বেলনাৰে ইয়াত বেলি দি আছোঁ। এয়া লাড়ু বনাই কলপাতত দি বেলি আছোঁ। পাতটো ৰ'দত দিয়াৰ কাৰণে ফাটি যোৱা নাই। এয়া বনাই থৈ দিলোঁ কলপাত। এতিয়া কেৰাহীটো পাতি দিম। এয়া কেৰাহীটো পাতি দিছোঁ, গৰম হৈ লৈছে। এতিয়া পিঠাটো ইয়াত বহাই দিম। এয়া কলপাতখন এতিয়া পিঠাটো ইয়াত দি দিছোঁ। এতিয়া ওলটাই দিম। এয়া ওলটাই দিছোঁ। এয়া কলপাতটো দেৰাই উঠিছে, এফালে হৈ গৈছে। এয়া এইখন হৈ গ'ল, নমাব পৰা হৈ গ'ল। এইখন নমাই থলোঁ। এয়া এনেকৈ ওলটাই দিছোঁ হ'ব আৰু। ইয়াত পানীও দিব নালাগে, ভাপতো দিব নালাগে, এনেকৈ কেৰাহীত দি ওলটাই দি থাকিলে হৈ গ'ল। কলপাতটো পুৰি গ'লে পিঠাখন হৈ যাব। এইখন নমাব পৰা হৈ গ'ল, নমাই থলোঁ। এইবাৰ দুটা একেলগে বহাই দিছোঁ। এতিয়া ওলটাই দিছোঁ। এয়া নমাব পৰা হ'ল, এইখন হৈ গ'ল। এয়া নমাই থলোঁ। এতিয়া পিঠাটো হৈছেনে হোৱা নাই চাই ল'ম। চাওক, এয়া ধুনীয়া হৈছে। এয়া চাওক পিঠা কি পাতল হৈছে। খাবলৈ ভাঙি দিছোঁ। এয়া খাবলৈ সোৱাদ হৈছে। খাবলৈ বহুত সোৱাদ হয়, সৰু ল'ৰা ছোৱালীয়েও খাই ভাল পায়। এয়া কল দিয়া কলপাত পিঠা খাবলৈ ৰেডি হৈ গ'ল। পানী নিদিয়াকৈ বনোৱা পিঠা।
এয়া কেৰাহীত দিয়া কলপাত পিঠা, পানী নিদিয়াকৈ বনোৱা। এয়া খাবলৈ ৰেডি হৈ গ'ল। কল দিয়া কলপাত পিঠা খাবলৈ ৰেডি। এয়া চাওক খুব পাতল হৈছে। এনেকৈ বনাবলৈও সহজ, খাবলৈও সোৱাদ হয়। বনাই চাব পাৰে এনেকৈ। এয়া কলপাত পিঠা বনোৱা হৈ গ'ল। কল দিয়া কলপাত পিঠা খাবলৈ ৰেডি। আপোনালোকেও এনেকৈ বনাই চাব পাৰে, বনাবলৈ অতি সহজ হয়।